হাই হেল্ল' নমস্কাৰ মোৰ ইউটিউব চেনেলৰ আন এটি নতুন ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আন এটা নতুন ভিডিঅ'লৈ আন এটা নতুন টপিক লৈ। তো আপোনালোকে থাম্বনেইল আৰু টাইটেল চাই কিনে গমেই পাইছে আজিৰ ভিডিঅ'টো কোনটো টপিক লৈ হ'বলৈ গৈছে, কাৰণ আপোনালোকে গম পায় যে আজিৰ টপিকটো হৈছে PM ইণ্টাৰ্ণশ্বিপ স্কিম। এই স্কিমৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কি, কোনসকল ব্যক্তিয়ে এপ্লাই কৰিব পাৰিব, গোটেইখিনি প্ৰচেছ A to Z ডিটেইলছ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে পাব। তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। A to Z আপোনালোকে পাব আৰু এটা ষ্টেপ মিছ নকৰিব। এটা ষ্টেপ যদি আপোনালোকে মিছ কৰে তেনেহ'লে আপোনালোকৰ প্ৰব্লেম হ'ব পাৰে। তো আপোনালোকে এটা ষ্টেপ মিছ নকৰিব। এটা যদি ষ্টেপ মিছ কৰে আপোনালোকে কিবা এটা মিছ হৈ যাব আপোনালোকৰ ডিটেইলছ পোৱাৰ কাৰণে। তো আপোনালোকে শেষলৈকে চাব। তো বলক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। কেনেকৈ ধৰণৰ ক্ৰাইটেৰিয়া, বয়স কিমান দিছে, তো গোটেইখিনি ডিটেইলছ আপোনালোকৰ লগত আলোচনা কৰোঁ। তো বন্ধুসকল আপোনালোকে ইয়াতে দেখা পাইছে ইণ্টাৰ্ণশ্বিপ স্কিম ফৰ 1 crore ইউথ এনাউন্স, মানে 1 crore ইউথক আপোনালোকে এই প্ৰাইম মিনিষ্টাৰ ইণ্টাৰ্ণশ্বিপ স্কিমত আণ্ডাৰত ল'ব আৰু এই স্কিমটো 1 crore ষ্টুডেণ্টক দিয়া হ'ব। তো এই ষ্টুডেণ্ট যে 1 crore দিয়া আছে, তো এইটো হৈছে আৰম্ভ হৈছে 3 অক্টোবৰৰ পৰা অফিচিয়েল লঞ্চ হৈছে, কিন্তু ৰেজিষ্ট্ৰেশ্যন ইতিমধ্যে আৰম্ভ হৈছে। আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব কেনেধৰণে, সেই এটা বিশেষ বেলেগ এটা ভিডিঅ' বনাই আপোনালোকক দেখাম। তো আপোনালোকে ভিডিঅ'টো চাব, তেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। তো এতিয়া মই আপোনালোকক কৈ আছোঁ, আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে। মই ইয়াতে দেখাইছে হেল্পফুল চামাৰি অফ প্ৰাইম মিনিষ্টাৰ ইণ্টাৰ্ণশ্বিপ স্কিম। নেম অফ স্কিম প্ৰাইম মিনিষ্টাৰ ইণ্টাৰ্ণশ্বিপ স্কিম ইন্ট্ৰডিউসড বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, অবজেক্টিভ প্ৰভাইড ইণ্টাৰ্ণশ্বিপ আৰু বেনিফিচিয়াৰী ইউথ অফ ইণ্ডিয়া। তো ইয়াতে দিয়া আছে, আপোনালোকে দেখা পাইছে এলিজিবিলিটি ক্ৰাইটেৰিয়া। এপ্লিকেণ্ট শুড বি পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ ইণ্ডিয়া। তো আপোনালোকে এজন ভাৰতীয় নাগৰিক হ'ব লাগিব। তাৰপিছত এপ্লিকেণ্ট মাষ্ট বি বিটুইন 21 and 24 years old, মানে যিজনে এপ্লাই কৰিব তেওঁ 21 বছৰৰ পৰা 24 বছৰৰ ভিতৰত হ'ব লাগিব, তেতিয়াহে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে দিছে এপ্লিকেণ্ট শুড নট বি এংগেজ ইন ফুল টাইম এমপ্লয়মেণ্ট, মানে যিজনে এপ্লাই কৰিব তেওঁ মানে কোনোবা ফুল টাইম জবত বা ফুল টাইম কামত তেওঁ নিয়োগ হ'ব নালাগিব, মানে একদম ফ্ৰী হ'ব লাগিব। তেতিয়াহে মানে ষ্টুডেণ্ট, পঢ়ি থকা ষ্টুডেণ্ট হ'লে বেছি ভাল, তেওঁৰ কাৰণে বেছি ভাল হ'ব। তো তেওঁহে এই অপৰচুনিটিটো লাভ কৰিব। তো ইয়াতে দিয়া আছে কেণ্ডিডেটছ মাষ্ট হেভ কমপ্লিটেড দেয়াৰ ছেকেণ্ডাৰী স্কুল চাৰ্টিফিকেট অৰ ইটছ ইকুইভেলেণ্ট, হায়াৰ ছেকেণ্ডাৰী চাৰ্টিফিকেট অৰ ইটছ ইকুইভেলেণ্ট, অৰ হোল্ড এ চাৰ্টিফিকেট ফ্ৰম an industrial training institute, ITI, polytechnic diploma or a graduation degree like BA, BSc, BCom, BCA, BBA or B Pharma। তো যিসকল এপ্লাই কৰিব খোজে তেওঁলোকে হাই ছেকেণ্ডাৰী পাছৰ পৰা, মানে হাইস্কুল পাছৰ পৰা তেওঁলোকে ITI বা BBA, B Pharma যিকোনো এজন হ'ব লাগিব, কিন্তু তেওঁ তাৰ পৰা এটা মানে ট্ৰেইনিং পোৱা হ'ব নালাগিব। তেতিয়াহে তেওঁলোকে এই এপ্লাইড কৰিব পাৰিব এই আঁচনিখনত। তাৰপাছত আছে ইলিজিবিলিটি, মানে কোনসকল ব্যক্তিয়ে এই আঁচনিখনত এপ্লাই কৰিব নোৱাৰিব। তো ইয়াত আছে ইউ কেন নট এপ্লাই ইফ এংগেজ ইন ফুল টাইম এমপ্লয়মেণ্ট অৰ ফুল টাইম। তো যদি আপোনালোকে কোনোবা এটা কামত ইতিমধ্যে নিয়োগ হৈছে তেনেহ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। তাৰপিছত গ্ৰেজুৱেটছ ফ্ৰম IITs, IIMs, নেশ্যনেল ল' ইউনিভাৰ্চিটিজ, IISER, NITS অৰ IIITS আৰ নট এলিজিবল, মানে যিবিলাকে গ্ৰেজুৱেট কৰিছে IIT বা ডাঙৰ যিবিলাক স্কুল আছে, ইউনিভাৰ্চিটি আছে, তেওঁলোকৰ পৰা তেওঁলোকে যদি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে মানে কোনোবা, তেনেহ'লে তেওঁলোকে এই স্কিমৰ কাৰণে ইলিজিবল নহ'ব। আৰু ইয়াতে দিয়া আছে হোল্ডাৰ্ছ অফ ডিগ্ৰী লাইক CS, CMA, CS, MBBS, BDS, MBA, PhD অৰ এনি মাষ্টাৰ্ছ ডিগ্ৰী আৰু ইলিজিবল, মানে আপুনি যদি এজন মাষ্টাৰ ডিগ্ৰী কৰি থকা হয়, মানে মাষ্টাৰ ডিগ্ৰী যদি আপুনি লাভ কৰিছে, তেনেহ'লে আপোনালোকে এই স্কিমখনত এপ্লাই কৰিব নোৱাৰিব। ইউ আৰ ইলিজিবল ইফ enrolled in any government skill, apprenticeship or internship program। আপুনি যদি অলৰেডি কোনোবা গভৰ্ণমেণ্ট স্কিলৰ কাৰণে ট্ৰেইনিং লৈছে বা আপুনি ইণ্টাৰ্ণশ্বিপ কৰিছে, তেনেহ'লে আপোনালোকেও এই আঁচনিখনৰ কাৰণে ইলিজিবল নহ'ব। Those who have completed apprenticeship under NATS and NAPS cannot apply, মানে আপুনি যদি কোনোবা ইণ্টাৰ্ণশ্বিপ কৰিছে NATS আৰু নাপছৰ আণ্ডাৰত, তেনেহ'লে আপোনালোকে এই স্কিমখনৰ কাৰণে ইলিজিবল নহ'ব। তো ফেমিলি ইনকাম আপোনালোকে 8 লাখ হ'ব লাগিব, তেতিয়াহে মিনিমাম 8 লাখ হ'ব লাগিব, তেতিয়াহে আপোনালোকে ইলিজিবল হ'ব। তাতকৈ যদি বেছি হয় তেনেহ'লে নহ'ব। এনি ফেমিলি মেম্বাৰ চেল্ফ পেৰেণ্টছ স্পাউছ হু হেজ পাৰ্মানেণ্ট ৰেগুলাৰ গভৰ্ণমেণ্ট এমপ্লয়ি ৰেণ্ডাৰ ইউ ইলিজিবল, মানে আপোনালোকে বা আপোনাৰ পৰিয়ালৰ কোনোবা যদি মেম্বাৰ, মানে কোনোবা এজন সদস্য যদি চৰকাৰী বা বেচৰকাৰী কণ্ট্ৰেকচুৱেলে হওক বা কিছুৱেই হওক, যদি গভৰ্ণমেণ্ট চাকৰি ৰেগুলাৰ হওক বা পাৰ্মানেণ্ট হওক যদি কৰি আছে, তেনেহ'লে সেইসকলৰ
ল'ৰা ছোৱালীয়েও এই স্কিমখনত এপ্লাই কৰিব নোৱাৰে। তো বন্ধুসকল, এতিয়া আপোনালোকক ক'ম এই আঁচনিখনত এপ্লাই কৰাৰ কাৰণে আপোনালোকে ডকুমেণ্ট কি লাগিব। তো আপোনালোকে ইয়াতে দেখা পাইছে ৰিকুৱাৰ্ড ডকুমেণ্ট হৈছে আধাৰ কাৰ্ড, মেইল আই ডি, মোবাইল নম্বৰ, এড্ৰেছ প্ৰুফ, পান কাৰ্ড এণ্ড ৰেচন কাৰ্ড। তো আপোনালোকক এইকেইখন ডকুমেণ্ট লাগিব। মই আকৌ এবাৰ কৈছোঁ আপোনালোকক আধাৰ কাৰ্ড, মেইল আই ডি, মোবাইল নম্বৰ, এড্ৰেছ প্ৰুফ, পান কাৰ্ড এণ্ড ৰেচন কাৰ্ড এইখিনি ডকুমেণ্ট থাকিলেহে আপোনালোকে এই আঁচনিখনত বা এই স্কিমখনৰ আণ্ডাৰত আপোনালোকে এপ্লাই কৰিব পাৰিব। তো এই যিখন স্কিম আছে এই স্কিমখনত আপোনালোকে অলৰেডি গম পায় যে এই স্কিমখনত মানে মিনিমাম 500 কোম্পানীৰ আণ্ডাৰত আপোনালোকে ইণ্টাৰ্ণশ্বিপ লাভ কৰিব আৰু তেওঁলোকক প্ৰতি মাহে 5,000 টকাকৈ দিয়া হ'ব। আপোনালোকে দেখা পাইছে, মই আপোনালোকক এখন স্ক্ৰীনশ্বট এখন দেখাই আছোঁ। তো ইয়াতে আপোনালোকে দেখা পাইছে প্ৰভাইডিং ইণ্টাৰ্ণশ্বিপ অপৰচুনিটিজ টু 1 crore youth in top 500 companies over 5 years। মানে আপোনালোকে মিনিমাম 1 crore ইউথক 500 কোম্পানীৰ আণ্ডাৰত মিনিমাম 5 বছৰৰ কাৰণে ইণ্টাৰ্ণশ্বিপ অপৰচুনিটি দিয়া হ'ব। আৰু লাঞ্চ ডেট আপোনালোকে দেখা পাইছে 3 অক্টোবৰ 2024। ইণ্টাৰ্ণশ্বিপ অপৰচুনিটিজ 1 crore youth এক্সেছ এক্ৰছ 500 টপ কোম্পানীজ, মানে যিবিলাক অল ইণ্ডিয়া ৰেটিং টপ আছে 500 কোম্পানীছত আপোনালোকে এই চান্স পাব আপোনালোকে এই ইণ্টাৰ্ণশ্বিপটো কৰাৰ কাৰণে। মান্থলি ষ্টিপেণ্ড হ'ব 5,000 পাৰ মান্থ ফৰ ছিলেক্টেড ইণ্টাৰ্ণছ ফৰ 1 year। মানে আপোনালোকক কিছুমান ক্ৰাইটেৰিয়া দিয়া হ'ব আৰু সেইকেইটাৰ যদি আপোনালোকে পঢ়ে তেতিয়াহ'লে আপোনালোকৰ ছিলেকশ্যন হ'ব। ছিলেকশ্যন হোৱাৰ পিছতহে আপোনালোকক 5,000কৈ মান্থলি দিয়া হ'ব। তো আপোনালোকে এইটো 12 অক্টোবৰ আপোনালোকে অলৰেডি গম পায় ইতিমধ্যে ৰিলিজ হৈছে, ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট হৈছে। তো আপোনালোকে 12 অক্টোবৰৰ পৰা ষ্টাৰ্ট হৈছে। তো আপোনালোকে ৰেজিষ্টাৰ কৰিব পাৰিব, ঘৰত বহি কিনে কৰিব পাৰিব, নাইবা আপোনালোকে অনলাইন কেফেত গৈ কিনেও কৰিব পাৰে। তো ভিডিঅ'টো এতিয়ালৈকে চাই কিনে পাইছে, যদি ভাল পাইছে লাইক এটা কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন আপডেট পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আগন্তুক নতুন খবৰ পাবলৈ বা নতুন কিবা জানিবলৈ বা শিকিবলৈ। তো আজিলৈ ইমানেই দিবলগীয়া আছিল আপোনালোকৰ ইনফৰমেশ্যন। ভিডিঅ'টো শেষলৈকে চাই নিশ্চয় ভাল পাইছে, যদি ভাল পাইছে লাইক এটা কৰি দিব। মোৰ চেনেলত যদি প্ৰথম আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা ধৰণৰ আগন্তুক ভিডিঅ' চাবলৈ। তো আজিলৈ ইমানেই। মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ।